প্ৰথমে লখিমপুৰ মাননীয় বিধায়ক মানৱ ডেকা ডাঙৰীয়াক অশেষ ধন্যবাদ জনাইছোঁ। তেখেতে লখিমপুৰ উন্নয়নৰ ক্ষেত্ৰত যথেষ্ট কাম কৰি আমাৰ লখিমপুৰখন উন্নয়ন দিশত আগবঢ়াই লৈছে। প্ৰতিটো কামতে তেখেত শলাগ ল'ব লাগে। কিন্তু তাৰ মাজতে কথাটো হ'ল কি, লখিমপুৰৰ মাজতে আপোনাৰ চানমাৰী অৱস্থিত যি ডাম্পিং গ্ৰাউণ্ডটো আছিলে, ডাম্পিং গ্ৰাউণ্ডটো আজি কিছুদিন আগতে সংবাদ মাধ্যমত প্ৰচাৰ হৈছিলে যে জাবৰ নিষ্কাশন কৰি পেলাই তেখেতে ক'ত নাগালেণ্ড নে মণিপুৰত তেখেতে কি কৰিছে, এই জাবৰসমূহ আচলতে চিমেণ্ট ফেক্টৰীক মানে তেখেতে জাবৰসমূহ হেৰি কৰি পেলাই মেনুফেকচাৰ কৰি পেলাই চিমেণ্ট ফেক্টৰী লোৱা কথা আছিল আৰু সেই যিবোৰ সংবাদ মাধ্যমত প্ৰচাৰ হৈছিল। তাৰ মাজতে কিছুদিন আগতে সৰিয়হ খেতি কৰা বুলি নিউজ সংবাদ মাধ্যমত পাইছিলোঁ। তাৰ মাজতে কথাটো কি হ'ল, আচলতে এনেকুৱা কামত আমি শলাগ ল'ব লাগে। আচলতে লখিমপুৰখন উন্নয়ন দিশত আগবাঢ়ি গৈ আছিল। ইয়াত কিছুদিন আগতে প্ৰচাৰ হৈছিলে যে ইয়াত বিভিন্ন ধৰণৰ মানে চাৰ্কেছৰ পৰালৈ মীনা বজাৰ বিভিন্ন মেল মিটিং বিহু প্ৰগ্ৰেম ইয়াত আয়োজন কৰিব। তাৰ মাজতে কথাটো হ'ল কি, আজি কিছুদিন ধৰি দেখা গৈছে যে লখিমপুৰত এই জাবৰসমূহ কোনো মণিপুৰত লোৱা হোৱা নাই, কোনো হেৰি লোৱা নাই, ডাঙৰ ডাঙৰ প্ৰকাণ্ড গাঁত কৰিবলৈ প্ৰকাণ্ড গাঁতত মানে পুতি দিয়া হৈছে। আচলতে তাৰ ফলত কি হ'ব, মাটি প্ৰদূষণ হ'ব। মাটি প্ৰদূষণ কৰিলে কি হ'ব, অনাগত দিনত বা আগন্তুক দিনত আমি ডাঙৰ ডাঙৰ অট্টালিকা বা বিল্ডিং সাজিব নোৱাৰিম। তাৰ ফলত আমাৰ বহুতো বিভিন্ন ধৰণৰ মানে অসুবিধা দেখা দিব যে ইমান গেলা জাবৰবিলাক যদি গাঁত কৰি পেলাই প্ৰকাণ্ড গাঁতত যদি জমা কৰি দিয়া হয় ভৱিষ্যত দিশত কি পৰিণতি হ'ব, সেয়ে হ'ব লক্ষণীয়। আৰু তাৰ মাজতে কথাটো হ'ল কি, প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ প্ৰথম কামটো হৈছে যে স্বচ্ছ ভাৰত, কিন্তু এইটো স্বচ্ছ ভাৰত হৈ থকা নাই, অস্বচ্ছ ভাৰত অভিযান বুলিহে ক'ব পাৰি। এই প্ৰকাণ্ড গাঁতত জাবৰবিলাক যেতিয়া পুতি পেলাই দিয়া হ'ব, ভয়ানক পৰিণতি কি হ'ব সেইটো আমি চাবলগীয়া কথা। আচলতে মই এই সংবাদ মাধ্যমৰ দ্বাৰা মানে প্ৰচাৰটো কৰিবলগীয়া কাৰণটো হ'ল যে আচলতে এনেকুৱা কিছুমান কামে আমাৰ লখিমপুৰবাসীক বহুত দুখী মানে লখিমপুৰবাসীক এক বেয়া দিশত আগবঢ়াই ল'ব। আচলতে প্ৰতিটো কামতে শলাগ লৈছোঁ, আচলতে শলাগ ল'ব লাগিব। মাননীয় বিধায়ক ডাঙৰীয়া যথেষ্ট সুন্দৰ কাম কৰিছে, লখিমপুৰখন যথেষ্ট উন্নয়ন দিশত আগবাঢ়ি গৈছে, কিন্তু এনেকুৱা কিছুমান কাম কৰিব দেখা পালে কিন্তু আমাৰ মনত কিছু অলপ মানে কিবা এটা অসুবিধা হয়। আচলতে এই জাবৰবিলাক যেতিয়াই পুতি পেলাই গাঁতত দিয়া হ'ব, কিন্তু তাৰ ভয়ানক পৰিণতিটো কি হ'ব সেইটো ৰাইজে ক'ব। আচলতে এইবোৰ মানে প্ৰতিটো কামতে আমি শলাগ লৈছোঁ, কিন্তু এনেকুৱা কিছুমান কাম হ'লে লখিমপুৰৰ কিন্তু মানৱ ডেকা বিধায়ক ডাঙৰ এই কিছুমান কামত আমি তেখেতক সমৰ্থন নকৰিম। আচলতে জাবৰ কি গেলা যাব, এই ডাঙৰ ডাঙৰ প্ৰকাণ্ড গাঁত কৰিবলৈ জাবৰটো যদি গাঁতত দিয়া হয়, কিন্তু তাৰ পৰিমাণটো কি হ'ব। আচলতে সৰিয়হ খেতি কৰিছিলে, সংবাদ মাধ্যমত বাজিছিলে, আচলতে বাৰ্তাটো কৰি পেলাই ভাল লাগিছিলে, কিন্তু এতিয়া সেই সৰিয়হ খেতি, কিন্তু সৰিয়হ খেতি নাইকিয়া হ'ল। জাবৰ জোথৰ মই গাঁতত হেৰি কৰি পেলাই ডাঙৰ ডাঙৰ প্ৰকাণ্ড গাঁত কৰি পেলাই হেৰি কৰি পুতি দিয়া হৈ আছে। কিন্তু ভৱিষ্যত দিশত এই মাটিটো কিবা কামত আহিবনে সেইটো আপোনালোকে চালি জাৰি চাব বুলি মই আপোনালোকক হেৰি কৰিছোঁ, অৱগত কৰিছোঁ। আচলতে এনেকুৱা কিছুমান দুৰ্নীতি বা এনেকুৱা কিছুমান কাম আমি সমৰ্থন নকৰোঁ, সেয়ে মোৰ মূল উদ্দেশ্য। ধন্যবাদ। Okay.